আপোনালোক সকলোকে স্বাগতম জনাইছো বন্ধুসকল এই ভিডিওটো বহু কমেন্টৰ ওপৰত বনোৱা আছে কাৰণ বহুতে কমেন্ট কৰিছিল যে দাদা নকনিৰ ওপৰত এটা এক্সাৰসাইজ কৈ দিয়ক যে কেনেকুৱা এক্সাৰসাইজ কৰিলে নকনি ভাল হৈ যাব বন্ধুসকল মই অলৰেডি আপোনালোকক তিনিটা এক্সাৰসাইজ দেখাম কাৰণ বন্ধুসকল কাৰাটিত এনেকুৱা কোনো বস্তু নাই যে আপুনি যে এক্সাৰসাইজ দিম মানে সেই এক্সাৰসাইজ কৰিলে আপোনাৰ যে সেই প্ৰবলেমটো যাতে দূৰ নহব এনেকুৱা কোনো কথা নাই ঠিক আছে কাৰণ এনেকুৱা এক্সাৰসাইজ দিম যে প্ৰবলেম আপোনাৰ দূৰ হ'বই হ'ব ঠিক আছে অলৰেডি মই আপোনালোকক তিনিটা এক্সাৰসাইজ দিম যিকিটা কৰিলে আপোনালোকৰ নকনি ক্লিয়াৰ হৈ যাব ঠিক আছে প্ৰথম কথা নকনি কোনো হালুৱা নহয় যে ইমান কোনো ডাঙৰ বস্তু নহয় যে আপোনালোকৰ অসুবিধা হ'ব কিন্তু আপোনালোকে এসএসসি জিডি ইন্ডিয়ান আৰ্মি এছাম পুলিচত যেতিয়া ইন্টাৰভিউ দিব যাব তেতিয়া যদি আপোনাৰ আঠু দুটা মানে নকনি বেমাৰটো আপোনালোকৰ যদি আঠু দুটা মানে জুই লাগে তেতিয়া মানে ৰিজেক্ট কৰি দিয়া হয় তো সেইভাবে আপুনি আঠু দুটা নলগা কৰিব পাৰে ঠিক আছে কিছু মানে বহুত টেকনিক আছে কিন্তু আপোনালোকৰ টেকনিক যদি বেছি ইউজ কৰে তেতিয়া হলে যদি জুনে চাই তেওঁলোকৰ যদি সন্দেহ হয় তেনেহলে তেওঁলোকে আপোনালোকৰ ৰিজেক্ট কৰাৰ সম্ভাৱনা থাকে তো বন্ধুসকল মই আপোনালোকক তিনিটা এক্সাৰসাইজ দিম তো আপোনালোকে এই এক্সাৰসাইজ গিটা প্ৰেক্টিস কৰিব যে এটু নহয় মই এক্সাৰসাইজ গিটা দিছো আপোনালোকে যদি প্ৰেক্টিস নকৰে তো আপোনালোকৰ যেটো প্ৰবলেম আছে সেই প্ৰবলেমটো ঠিক হৈ না যাব ঠিক আছে অলৰেডি 3 মাহ কৰিব আপোনালোকে এই এক্সাৰসাইজটো ঠিক আছে তো প্ৰথম আপোনালোকে যেটো এক্সাৰসাইজ হ'ব বন্ধুসকল সেই এক্সাৰসাইজটো হৈছে আপোনালোকৰ অলপ দূৰত যাব লাগিব বন্ধুসকল এই এক্সাৰসাইজটো কৰোঁতে আপোনালোকে প্ৰথমতে ধ্যান ৰাখিব যেনেকৈ স্ক্ৰীনত দেখা পাইছে তেনেকৈ অনুৰূপে আপোনালোকৰ যেটো ভৰিৰ যেটো আগৰ যেটো পটা ফ্ৰন্ট সাইডটো আপোনালোকে বাহিৰৰ ফালে মেলি দিব ঠিক আছে মেলি দি আপোনালোকে স্ক্ৰীনত দেখা দৰে উঠা বহা কৰিব ঠিক আছে এই এক্সাৰসাইজটো আপোনালোকে 40 বাৰ কৰিব পাৰে বেছিকৈ কৰিলে বেছি ভাল ঠিক আছে কিন্তু আপোনালোকে পাৰফেক্ট কৰিব যেনেদৰে স্ক্ৰীনত দেখিছে ঠিক আছে তো বন্ধুসকল এই এক্সাৰসাইজটো কৰিব মানে আপোনালোকৰ যেটো ভৰিৰ পটাটো বাহিৰৰ ফালে স্লাইড মেলি দিব মাজত আপোনালোকৰ মিনিমাম 3 ফুট গ্যাপ ৰাখিব নিজৰ কমফৰ্টেবল অনুসৰি আপোনালোকে 3 ফুট গ্যাপ ৰাখিব তো কিছুমানে বহু কয় যে আপোনালোকৰ মাজত মানে আপোনাৰ আঠুৰিটাৰ মাজত মানে আপুনি যদি ইটা হুমাই দিয়ে তেনেহলে ভৰিটো আপোনালোকৰ মেল খাই যাব তো তেনেকুৱা নহয় আপোনালোকৰ আৰু কিছুমানে বহুতে ভিডিও বনাই যে আপোনালোকৰ সেই বেমাৰটো আপোনালোকৰ এক মাহত দূৰ হৈ যাব তো বন্ধুসকল মই আপোনালোকক এটা কথা ক'ব বিচাৰিছো যেটো বেমাৰ আপুনি জনম ধৰি আপুনি দেহা লৈ ফুৰিছে সেই বেমাৰটো এক মাহত কেনেকৈ দূৰ হ'ব ঠিক আছে তো সেইবিলাক একদম ফকটিয়া হয় কোনো ধৰণৰ তেওঁলোকৰ নলেজ নাই এনাই বনাইছে ঠিক আছে তো সেইবিলাক বিশ্বাস নকৰিব ঠিক আছে সিম্পল কথা তো যেটো বেমাৰ আপোনালোকৰ জন্ম ধৰি হৈ আছে বেমাৰটো তো সেই বেমাৰটো এক মাহত দূৰ কৰাটো সম্ভৱ জানো ঠিক আছে তো 3 মাহ আপোনালোকে মই যেটো এক্সাৰসাইজ দিছো এই এক্সাৰসাইজটো কৰিব লাগিব আৰু মই যে আগত যে যেটো এক্সাৰসাইজ কৰিলো সেই এক্সাৰসাইজটো আপোনালোকে মোটামুটি ৰাতিপুৱা 40 বাৰ আৰু যেতিয়া জগিং কৰিব যাব ৰানিং ফাটিবেলা যেতিয়া ৰানিং কৰিব যাব ফাটিবেলা 40 বাৰ কৰিব ঠিক আছে নেক্সট যেটো এক্সাৰসাইজ হৈছে বন্ধুসকল মই এটো কাৰণে আপোনালোকক এখন বস্তু আনিব লাগিব নেক্সট এক্সাৰসাইজ হৈছে আপোনালোকৰ ঘৰৰ যিকোনো আপোনালোকে মৰ্নিং কৰিব যেটো প্লেস ঠাইত ধুনিয়া এটা ঠাণ্ডা ঠাইত আপোনালোকে এই এক্সাৰসাইজটো কৰিব কি কৰিব মই আপোনালোকক দেখাই আছো তো বন্ধুসকল প্ৰথমতে আপোনালোকে শুই ল'ব এনেকৈ শুই লৈ আপোনালোকৰ ভৰিখন এনেকৈ দিব দি এই এক্সাৰসাইজটো কৰিব আগুৱাই নল'ব মোক পুৰা দেখা তো এনেকৈ হাতখন এনেকৈ দিব এই এক্সাৰসাইজটো কৰিব ঠিক আছে এই এক্সাৰসাইজটো এনেকৈ এই এক্সাৰসাইজটো আপোনালোকে 50 বাৰ কৰিব ঠিক আছে নেক্সট এক্সাৰসাইজ সেম এনেকৈ আপোনালোকে এখন ভৰি আপোনালোকে এনেকৈ কৰিব হাতটো এনেকৈ দিও কৰিব পাৰে এনেকৈ দিও কৰিব পাৰে কোনো কথা নাই তো এনেকৈ কৰিব ঠিক আছে তো এই এক্সাৰসাইজটো আপোনালোকে মিনিমাম 50 বাৰ কৰিব ঠিক আছে তো 3 নম্বৰ এক্সাৰসাইজ হৈছে বাটাৰফ্লাই ঠিক আছে আপোনালোকে এই এক্সাৰসাইজ দুটা কৰি যদি আপোনালোকে বাটাৰফ্লাই নকৰে তেনেহলে আপোনালোকৰ এই দুটা এক্সাৰসাইজ আপোনালোকৰ বেকাৰ যাব ঠিক আছে তো সেইবাবে আপোনালোকে বাটাৰফ্লাই কৰিব তো বাটাৰফ্লাই কৰিব মই আপোনালোকক দেখাই আছো ভৰিটো এনেকৈ কোচ লগাব ওচৰতে নলগাব তো কোচ লগাই কিন্তু আপোনালোকৰ বডি সদায় সিধা হ'ব লাগিব বাটাৰফ্লাই কৰিলে তো এনেকুৱা নহয় এটো ৰং দিস ইজ ৰং ঠিক আছে তো আপোনাৰ বডি ষ্টেট
তো এনেকৈ আপোনালোকে 2 মিনিট থাকিব ঠিক আছে 2 মিনিট এনেকৈ ধুনীয়াকৈ বাটাৰফ্লাই কৰিব তো আপোনালোকৰ এক্সাৰসাইজ যদি দূৰ নহয় তেনেহ'লে মোৰ ভিডিঅ'টো ডিসলাইক মাৰিব ঠিক আছে তো বন্ধুসকল এক্সাৰসাইজ মেইনলি এই তিনিটাই মুঠা এই তিনিটাই আৰু আপোনালোকৰ এই তিনিটা এক্সাৰসাইজ কৰক যদি ঠিক নহয় মোক ক'ব তো বন্ধুসকল চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো ভাল পালে লাইক কৰিব ঠিক আছে কাৰণ মই যেটো সেলফ ডিফেন্সো শিকাবলৈ গৈ আছো এই চেনেলটো তেনেহ'লে আপোনালোকৰ যদি শিকাৰ ইচ্ছুক আছে তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো ভাল পালে লাইক কৰিব